স্বাগতম নিউজ অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া অসম পোচৰৰ মাজলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্জল মুখ্যমন্ত্ৰীৰ কিছু ভাষ্য আহিছে ৰহাৰ জোঙাল বলহুত গ'ল আৰু জোঙাল বলহু পৰ্যটন ক্ষেত্ৰ উন্নয়নৰ বাবে তেওঁ বিশেষভাৱে পৰিদৰ্শন কৰিলেগৈ আৰু তাতে মুখ্যমন্ত্ৰীয়ে কিছু বক্তব্য আগবঢ়াইছে বিজেপিৰ পৰা কংগ্ৰেছলৈ যাব লোৱা একাংশ নেতাক লৈ মুখ্যমন্ত্ৰীয়ে কৈছে যে যেতিয়া দহজনে দহজনে কংগ্ৰেছৰ পৰা বিজেপিলৈ নেতা আহিছিল তেতিয়া সংবাদ মাধ্যমত কিয় বাতৰি সম্প্ৰচাৰ কৰা হোৱা নাছিল কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া তেতিয়াও সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল যেতিয়া দহজনে দহজনে কংগ্ৰেছৰ পৰা মানুহ আহিছিল প্ৰতিটো সংবাদে আমি কিন্তু সম্প্ৰচাৰ কৰিছোঁ এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিয় বা সেইটো কথা ক'লে সেইটো আমাৰ অজ্ঞাত কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে কংগ্ৰেছৰ পৰা যেতিয়া দহজনে দহজনে বিজেপিলৈ মানুহ আহিছিল তেতিয়া সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱা নাছিল সেইটো আমি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰিছিলোঁ আৰু এতিয়া বিজেপিৰ পৰাও কংগ্ৰেছলৈ যাব পাৰে বুলি মুখ্যমন্ত্ৰীয়ে সদৰি কৰিছে যে বিজেপিৰ পৰাও মানুহ কংগ্ৰেছলৈ দুই এজন যাব পাৰে কিন্তু গৈ লাভ নহ'ব গৈ একো লাভ নহ'ব কাৰণ তেওঁলোকে গৈ সেই দলটো শক্তিশালী কৰিব নোৱাৰিব মুখ্যমন্ত্ৰীৰ ভাষ্যত কংগ্ৰেছতে যাওক বা আন দলতে যাওক বিজেপিৰ পৰা ওলাই যোৱাৰ পাছত তেওঁলোক নিশগতীয়া হৈ যাব বুলি মুখ্যমন্ত্ৰীয়ে সদৰি কৰিছে মুখ্যমন্ত্ৰীয়ে কৈছে যে যিসকল যাব বিচাৰে তেওঁলোকক এৰি দিব লাগে যিসকল যাব বিচাৰিছে তেওঁলোকক ধৰি বান্ধি থাকিব নালাগে এনেও দুই এজনহে যাব খুব বেছি মুখ্যমন্ত্ৰীৰ এয়া দৃঢ় এটা স্থিতি যে খুব বেছি গ'লেও দুই এজন যাব তাতকৈ বেছি কোনো নাযায় যুধিষ্ঠিৰ গগৈ তেওঁ ইতিমধ্যে বিজেপিৰ পৰা পদত্যাগ কৰিছে লগতে মহান উপাধিৰ এজন নেতাই বিজেপিৰ পৰা পদত্যাগ কৰিছে ইফালে অশোক শৰ্মা নলবাৰীৰ প্ৰাক্তন বিধায়ক তেওঁ লাইনত আছে তেওঁ এতিয়া ন আগষ্টত যিদিনাখন ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল সেই দিনটোতেই তেওঁ বিজেপি ত্যাগ কৰিম বুলি উল্লেখ কৰিছে অৱশ্যে তেওঁ কংগ্ৰেছত যাবনে ক'ত যাব কোৱা নাই ৰাজেন গোহাঁইৰ নামো ওলাই আছে ৰাজেন গোহাঁই হেনো অসম জাতীয় পৰিষদৰ সৈতে যোগাযোগত আছে এনেধৰণে বহুজনৰ নাম ওলাই আছে নাম ওলাই আছে আৰু মুখ্যমন্ত্ৰী কিছু পৰিমাণে চিন্তিতও কাৰণ কালি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা তাৎক্ষণিকভাৱে তেওঁ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ গৈছিল আৰু তেওঁ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি এই সমগ্ৰ অৱস্থাৰ বুজ লৈছিল তেতিয়া তাৰ পাছত মুখ্যমন্ত্ৰীৰ এইখিনি বক্তব্য যথেষ্ট গুৰুত্বপূৰ্ণ আৰু তাৎপৰ্যপূৰ্ণ বিজেপি ক'ৰবাত বিজেপিৰ ভিতৰ চলাত এই বিষয়বোৰক লৈ চিন্তাৰ সৃষ্টি হৈছে নেকি সমান্তৰালভাৱে জনসংঘ গঠনৰ কথাও কৈছে ভৱেশ কলিতাই কালি কৈছিল যে জনসংঘ শ্যামা প্ৰসাদ মুখাৰ্জীহঁতে এটা সময়ত গঠন কৰিছিল সেই জনসংঘ আকৌ গঠন হ'ব নোৱাৰে কিন্তু অসম জনসংঘ নামেদি জনসংঘ গঠন কৰিব বিজেপিৰ একাংশ নেতাই যিসকল নেতাই বিজেপিয়ে এৰিব বিচাৰি আছে সেই বুলিও কথা ওলাইছে আজি কিন্তু মুখ্যমন্ত্ৰীয়ে অলপ বিপৰীত ভাষ্য দিছে মুখ্যমন্ত্ৰীয়ে কৈছে বিজেপিৰ সভাপতিৰ দৰে মুখ্যমন্ত্ৰীয়ে ভাষ্য দিয়া নাই বিজেপিৰ সভাপতিতকৈ মুখ্যমন্ত্ৰীয়ে আন এটা ভাষ্যহে দিছে যে জনসংঘ যদি গঠন হয় ভাল কথা আমি আদৰি ল'ম হিন্দুৰ পক্ষত যিমান দল সংগঠন গঠন হয় সিমানেই ভাল কথা বুলিহে মুখ্যমন্ত্ৰীয়ে আজি ক'লে মুখ্যমন্ত্ৰীয়ে আজি কৈছে যে হিন্দুৰ পক্ষত যিমান দল সংগঠন গঠন হ'ব সিমানেই ভাল খিলঞ্জীয়া হিন্দুৰ পক্ষত দল সংগঠন জন্ম হোৱাটো ভাল সেয়েহে জনসংঘক আমি আদৰণি জনাম যদি গঠন হয় সেই কথাও মুখ্যমন্ত্ৰীয়ে আজি ক'লে কালি অৱশ্যে ভৱেশ কলিতাই কৈ আছিল যে জনসংঘ আকৌ গঠন হ'ব নোৱাৰে ই কোনো কাৰণতেই নোৱাৰে আৰু মুখ্যমন্ত্ৰীয়ে আজি কৈছে যে জনসংঘ গঠন হ'লে ভাল হিন্দুৰ পক্ষত সংগঠন গঠন হ'লে বা দল গঠন হ'লে ইয়াক খিলঞ্জীয়া লোকসকলৰ বাবেই ভাল বুলি মুখ্যমন্ত্ৰীয়ে আজি জোঙাল বলহুত সদৈ কৰিছে মুঠতে এতিয়া ক'ৰবাত যে এই বিষয়বোৰক লৈ বিজেপিৰ ভিতৰ চোৱাত চিন্তা হৈছে সেইটো নিশ্চিত কাৰণ মুখৰ পৰা ওলাই আছে নেতাসকলৰ বিজেপি নেতাসকলৰ কথা জয়ন্ত দাসেও ভাষ্য আগবঢ়াইছিল আলোচনাৰ মাজেৰে মীমাংসা হ'ব লাগে বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো কালি ভাষ্য প্ৰদান কৰিছিল আন আন বহু নেতাই বিধায়কসকলেও দিগন্ত কলিতাৰ দৰে বিধায়কেও কিছু ভাষ্য আগবঢ়াইছে এনেধৰণে বিভিন্নজনে ভাষ্য আগবঢ়োৱাৰ অন্তত আজি মুখ্যমন্ত্ৰীগৰাকীৰ এই ভাষ্যখিনি যথেষ্ট তাৎপৰ্যপূৰ্ণ আমি এইবাৰ শুনাই ল'ব বিচাৰিছোঁ মুখ্যমন্ত্ৰী আৰু কি কি ক'লে এবাৰ আপোনালোকে মন দি শুনক কংগ্ৰেছৰ পৰা বিজেপি লৈ যেতিয়া দৰ্জনে দৰ্জনে নেতা আহে তেতিয়া আপোনালোকে এইটো আলোচনা নকৰে গতিকে আলোচনাটো সমান হ'ব লাগিবনে নাই আজিতো কংগ্ৰেছ দলত এক প্ৰকাৰ কোনো মানুহেই নাছিলে চবেই বিজেপিত আহিছে সেইটো আলোচনা হ'ব লাগিব তাৰ মাজত বিজেপিৰো দুই এজন কংগ্ৰেছত যাব তাৰো আলোচনা হ'ব লাগিব গতিকে অহা যোৱা ৰাজনীতিত চলি থাকে চলি থাকিব কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে আগে কংগ্ৰেছত কোনো নাথাকে চব বিজেপিতে আহিব অসম জনসংঘ হ'ব পাৰে আমি শুভেচ্ছা জনাব লাগে হিন্দুৰ স্বাৰ্থ সুৰক্ষিত কৰা যিমান ৰাজনৈতিক দল হয় তাক আমি আদৰণি জনাব লাগে গতিকে অসম জনসংঘ যদি হয় মই শুভেচ্ছা জনাইছোঁ কাৰণ যদি হিন্দুৰ স্বাৰ্থ অসমীয়া খিলঞ্জীয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা যিমান ৰাজনৈতিক দল সংগঠন হয় সিমানেই জাতিটোৰ বাবে ভাল খবৰ গতিকে তাক আমি আদৰণি জনাব লাগে হ'ব এয়া আছিল মুখ্যমন্ত্ৰীৰ ভাষ্য আপোনালোকে শুনিলে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে সকলোখিনি কথা কৈছে কিন্তু স্বাভাৱিকভাৱে ক'ৰবাত যে চিন্তাৰ উদ্বেগ হৈছে বিজেপিৰ ভিতৰৰ ওচৰত এই বিষয়বোৰক লৈ সেয়া এক প্ৰকাৰ নেতাসকলৰ ভাৱ ভংগীৰ পৰাও অনুমান কৰিব পাৰি সাংবাদিকে প্ৰশ্নবোৰ সুধিছে আৰু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এইখিনি কথা কৈছে কিন্তু এতিয়া মুখ্যমন্ত্ৰীয়ে যিখিনি কথা ক'লে যে বিজেপিৰ পৰাও দুই এজন যাব পাৰে কংগ্ৰেছলৈ সেইটো একো ডাঙৰ কথা নহয় বা তেওঁলোকে দুই এজনকৈও বিজেপিৰ পৰা একো ক্ষতি কৰিব নোৱাৰে বিজেপি আৰু কংগ্ৰেছৰো বৰ এটা লাভ নহ'ব সেই কথাও কিন্তু বিজেপিৰ প্ৰতিজন নেতাই কৈ আছে আনকি জনসংঘৰ কথাও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে আন কেতবোৰ কথাও ক'লে কিন্তু এতিয়া মন কৰিবলগীয়া বিষয় হ'ব যিসকল নেতা পুৰণি নেতা তেওঁলোকে বিজেপি দলটো ত্যাগ কৰিম বুলি ভাবিছে তেওঁলোকৰ মনত স্বাভাৱিকতে অসন্তুষ্টি আছে তেওঁলোকে নিৰ্বাচনৰ সময়ৰ পৰাই সেইখিনি অসন্তুষ্টি ব্যক্ত কৰি আহিছিল কাৰণ তেওঁলোকক গুৰুত্ব দিয়া নহয় তেওঁলোকে অভিযোগ কৰিছে অশোক শৰ্মাই হওক ৰাজেন গোহাঁই হওক তেওঁলোকে ৰাজেন গোহাঁইটো পোনপটীয়াকৈ নিৰ্বাচনৰ যিদিনাখন নগাঁৱত নিৰ্বাচন অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল সেইদিনাখনেই কৈ দিছিল যে বিজেপিয়ে এতিয়া চুপ্ৰিমেচি হেৰুৱাই পেলাইছে সেয়া ৰাজেন গোহাঁইৰ বক্তব্য আছিল অশোক শৰ্মায়ো জয়ন্ত মল্ল বৰাৰ বিৰুদ্ধে মাত মাতিছিল আৰু অশোক শৰ্মাৰ সেই ভাষ্যক একাংশ বিজেপিৰ নেতাই সমৰ্থনো কৰিছিল তেওঁলোকে ভাবে যে বিজেপি দলটোত একাংশ মানুহেই গোটেইখিনি নিয়ন্ত্ৰণ কৰি আছে নিজৰ হাতৰ মুঠিত ৰাখিছে যিটো ভাল হোৱা নাই বিতৰণ সমতৰণ হ'ব লাগে বুলি তেওঁলোকে আশা কৰে সমতৰণ হোৱা নাই অশোক শৰ্মা ৰাজেন গোহাঁই বা আন আন যিসকল নেতা আছে তেওঁলোকে এনেধৰণে অসন্তুষ্টি প্ৰকাশ কৰি আছে সময়ে সময়ে যে সম বিতৰণ হোৱা নাই বা তেওঁলোকে প্ৰাপ্যখিনি ক'ৰবাত পোৱা নাই তেওঁলোকে সন্মানখিনি ক'ৰবাত পোৱা নাই তেওঁলোকে পদবীখিনি ক'ৰবাত পোৱা নাই কিন্তু সকলোকেতো ক'ৰবাত ক'ৰবাত বহাইও দিয়া হৈছে কাৰোবাক একো একোটা দপ্তৰ দি দিয়া হৈছে পোনপটীয়াকৈ দপ্তৰ নহয় একো একোটা সৰু সুৰা হ'লেও বিভাগৰ দায়িত্ব দি দিয়া হৈছে এনেধৰণে দায়িত্ববোৰ দি দিয়া হৈছে কিন্তু স্বাভাৱিকতেই সন্তুষ্ট নহয় আৰু সেইখিনি সন্তুষ্ট নোহোৱাৰ বহুখিনি কাৰণ আছে কাৰণ তেওঁলোকে দলৰ বাবে বহুখিনি কৰা বুলি দাবী কৰে তেওঁলোকে দলটোৰ বাবে যিমানখিনি কৰিছে বহুতেই কৰা নাই বুলি কয় আৰু সেই যেতিয়া পুৰণি আৰু নতুনৰ কথা আহে তেতিয়াই কিন্তু জয়ন্ত মল্ল বৰুৱা পা নেতাসকলে কয় যে আমিও সিমানেই কষ্ট কৰিছো দলটোৰ বাবে আমিও সমানেই কাম কৰিছোঁ এতিয়া এটা ৰাজনৈতিক দলত নতুন মানুহ আহিব পুৰণি মানুহ থাকিব তাত বিভাজন আনিব নালাগিবলৈও তেওঁলোকৰ তৰফৰ পৰা যুক্তি আগবঢ়োৱা হৈছে মানে মানুহে কাম কৰি থাকিব কাম কৰি পেলাই একাংশই আদৰ পাই থাকিব একাংশই আদৰ নাপাবও পাৰে সেইটোও নিশ্চিত সেইটোও সত্য একো একোটা ৰাজনৈতিক দলৰ ক্ষেত্ৰত কাৰণ সকলোকে সন্তুষ্ট কৰাটো সম্ভৱো নহয় কাৰণ ইয়াত আদৰ্শৰ কথাটো কোনোবাই কোনোবাই পাহৰিও যায় নেকি মুখ্যমন্ত্ৰীয়ে আজি ভাষ্যৰ পৰা সেইটোৱে অনুমান কৰিব পাৰি মুখ্যমন্ত্ৰীয়ে সেইটোকে ইংগিত দিছে যে কোনোবাই কোনোবাই আদৰ্শবোৰ পাহৰি যায় নেকি যে তোমালোকে পাই থাকিলে সুখী অলপ কিবা নাপালেই তোমালোক দুখী হৈ যোৱা তাতো এটা কথা আছে যে তেওঁলোকৰ যিসকল পুৰণি একাংশ নেতা তেওঁলোকৰ কথা যে আমি নাপালেও হ'লেও হয়তো সুখী হ'লেওহেঁতেন কিন্তু যেতিয়া মুছলিমৰ একাংশই সকলো গোগ্ৰাসে গিলি দিয়ে তেতিয়া চকুত যেতিয়া সেইখিনি ধৰা পৰে তাৰপাছত আৰু অসন্তুষ্ট নহৈ পাৰোঁনে বুজাই বুজি গৈছে কি বুজাব বিচাৰিছোঁ মানে এই সামগ্ৰিক কথাবোৰক লৈ মানে মানুহৰ যি আশা কেতিয়াও আশা শেষ নহয় মানুহৰ যিখিনি ইচ্ছা সেই ইচ্ছাখিনি শেষ হৈ নাযায় বহুখিনি কথা থাকে ইয়াত ৰাজনৈতিকভাৱেও গুৰুত্বপূৰ্ণ কথা থাকে কিন্তু মন কৰিবলগীয়া মুখ্যমন্ত্ৰীৰ আজিৰ এই ভাষ্যটো জনসংঘক তেওঁ আদৰণি জনাইছে লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপিৰ পৰা দুই এজন নেতা যাব পাৰে বুলি উল্লেখ কৰিছে এনেধৰণে এইকেইদিন হয়তো ক্ৰীড়া প্ৰতিক্ৰিয়া চলি থাকিব আৰু ক্ৰীড়া প্ৰতিক্ৰিয়াৰ ওপৰত সংবাদ মাধ্যম হিচাপে আমি অহৰহ চকু ৰাখিম আৰু আপোনালোকক প্ৰতিটো খবৰ জনাই থাকিবলৈ চেষ্টা কৰিম আমি আকৌ এবাৰ শুনাব বিচাৰিছোঁ মুখ্যমন্ত্ৰীয়ে কি ভাষ্য আগবঢ়ালে আকৌ এবাৰ শুনক মুখ্যমন্ত্ৰীৰ সেই ভাষ্যটো সেইটোৰ প্ৰতি চাই আছোঁ কংগ্ৰেছৰ পৰা বিজেপিলৈ যেতিয়া দৰ্জনে দৰ্জনে নেতা আহে তেতিয়া আপোনালোকে এইটো আলোচনা নকৰে গতিকে আলোচনাটো সমান হ'ব লাগিবনে নাই আজিতো কংগ্ৰেছ দলত এক প্ৰকাৰ কোনো মানুহেই নাছিলে চবেই বিজেপিত আহিছে সেইটো আলোচনা হ'ব লাগিব তাৰ মাজত বিজেপিৰো দুই এজন কংগ্ৰেছত যাব তাৰো আলোচনা হ'ব লাগিব গতিকে অহা যোৱা ৰাজনীতিত চলি থাকে চলি থাকিব কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে আগে কংগ্ৰেছত কোনো নাথাকে চব বিজেপিতে আহিব অসম জনসংঘ হ'ব পাৰে আমি শুভেচ্ছা জনাব লাগে হিন্দুৰ স্বাৰ্থ সুৰক্ষিত কৰা যিমান ৰাজনৈতিক দল হয় তাক আমি আদৰণি জনাব লাগে গতিকে অসম জনসংঘ যদি হয় মই শুভেচ্ছা জনাইছোঁ কাৰণ যদি হিন্দুৰ স্বাৰ্থ অসমীয়া খিলঞ্জীয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা যিমান ৰাজনৈতিক দল সংগঠন হয় সিমানেই জাতিটোৰ বাবে ভাল